এটা দ্বিঘাত সমীকৰণৰ বিবেচিকাটো বহুত ইম্পৰ্টেণ্ট হয়। এইটোৰ সহায়ত আমি মূলৰ প্ৰকৃতি, মূল দুটাৰ প্ৰকৃতি কেনেকুৱা হয় সেইটো আমি নিৰ্ণয় কৰিবলৈ পাৰোঁ। আমি জানো এটা দ্বিঘাত সমীকৰণৰ সূত্ৰটো, দ্বিঘাত সূত্ৰটো হৈছে এক্স ইজ ইকুৱেল টু মাইনাছ বি প্লাছ ৰুট অভাৰ অফ বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চি ডিভাইডেড বাই টুৱাইচ এ, আৰু এক্স ইজ ইকুৱেল টু মাইনাছ বি মাইনাছ ৰুট অভাৰ অফ বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চি ডিভাইডেড বাই টুৱাইচ এ। ইয়াত বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চি কি হয়, বিবেচিকা হয়, হয়নে? যদি এই বিবেচিকাটোৰ মানটো জিৰ' হয়, ঠিক আছে, যদি বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চি ইজ ইকুৱেল টু জিৰ' হয়, তেতিয়াহ'লে কি হ'ব? তোমালোকে চোৱা, মূলকেইটা, মূল দ্বিঘাত সূত্ৰৰ যিটো এক্সৰ মূলকেইটা হয় সেইকেইটাক তোমালোকে চোৱা, ফৰ্মুলাত বহোৱা। বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চিৰ মানটো যদি শূন্য কৰি পেলাওঁ, তেতিয়াহ'লে এক্সৰ মানকেইটা কি হ'ব, মাইনাছ বি ডিভাইডেড বাই টুৱাইচ এ। আৰু দ্বিতীয়টোত যদি বহাওঁ, একেই পাম আমি, মাইনাছ বি ডিভাইডেড বাই টুৱাইচ এ, দুইটাই সমান মূল পাম, হয়নে? গতিকে যদি বিবেচিকাটোৰ মানটো শূন্য হয়, তেতিয়াহ'লে আমি ক'ব পাৰোঁ যে মূল দুটাৰ মান সমান হ'ব। আৰু যদি বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চি বিবেচিকাটোৰ মান শূন্যতকৈ বেছি হয়, তেতিয়াহ'লে শূন্যতকৈ বেছি মানে কি, কিবা পজিটিভ ধনাত্মক সংখ্যা যদি হয়, তেতিয়াহ'লে মূল দুটা কেনেকুৱা হ'ব, দুটা স্পষ্ট বাস্তৱ মূল আমি পাম। আৰু যদি বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চি মানটো শূন্যতকৈ কম হয়, শূন্যতকৈ কম মানে কি, ঋণাত্মক সংখ্যা, নিগেটিভ সংখ্যা, মাইনাছ ওৱান, মাইনাছ টু, এনেধৰণে যদি আমি পাওঁ, তেতিয়াহ'লে আমি কি ক'ব পাৰোঁ, ইয়াৰ কোনো বাস্তৱ মূল নাই। কেলে? ৰুটৰ ভিতৰত যদি কিবা ঋণাত্মক সংখ্যা থাকে, নিগেটিভ সংখ্যা